নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোৱে আশা কৰোঁ আপোনালোক ভালে কুশলে আছে যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পাই লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব লগতে থকা বেলাইকণটো প্ৰেছ কৰি দিব আজি মই বনাবলৈ গৈ আছো বহুতেই টেষ্টি আৰু ইজি এটা ৰেচিপি এই ৰেচিপিটো হৈছে ছজিনা পাতৰ পিটিকা এই পিটিকাবিধটো মই কেনেকৈ বনাইছোঁ তাকে দেখুৱাই দিবলৈ আপোনালোকক যাব লাগিব মোৰ পাকঘৰলৈ গতিকে দেৰি নকৰি পলক যাওঁ মোৰ পাকঘৰলৈ আজি মই বনাবলৈ ওলাইছোঁ ছজিনা পাতৰ বহুতেই টেষ্টি এটা ৰেচিপি এই ৰেচিপিটো বনাবৰ বাবে মই এমুঠি লৈছোঁ ছজনাৰ পাত আৰু চজিনাৰ পাতখিনি এতিয়া মই ভালকৈ চাফা কৰি লৈ ল'ম ঠাৰিৰ পৰা এৰুৱাই এনেদৰে চাফা কৰি লৈ ল'ম কাৰণ বহুত মকৰাৰ জাল থাকে আৰু বহুত কীট পতংগ চজিনাৰ পাত খিনি চাফা কৰি লোৱাটো প্ৰয়োজনীয় হয় সেইকাৰণে ঠাৰিৰ পৰা এৰুৱাই লৈছো চজিনাৰ পাত খিনি আৰু চজিনাৰ পাত খিনি মই গোটেই এই মুঠি ব্যৱহাৰ নকৰো কাৰণ পিটিকাহে বনাম পিটিকাত গোটেই মুঠি দিব নালাগে সেইকাৰণে মই অলপমান ব্যৱহাৰ কৰিম এয়া মই চজিনাৰ পাত খিনি এনেদৰে ঠাৰিৰ পৰা এনেদৰে এৰুৱাই এৰুৱাই লৈ আছো এতিয়া এইখিনি এৰুৱাই লৈ ধুনীয়াকৈ তিনি চাৰিবাৰকৈ ধুই লৈ চাফাকৈ ধুই লম আৰু আপোনালোকে এনেদৰে যদি চজিনা পাতৰ পিটিকা আগতে খাই পোৱা নাই এবাৰ এনেদৰে খাই চাবচোন সঁচাকৈয়ে চজিনা পাতৰ পিটিকাখন খাবলৈ বহুতেই টেষ্টি হয় আৰু এইখন অইল ফ্ৰী হয় সেইকাৰণে খাবলৈ হেল্থিও হয় এয়া মই চজিনাৰ পাত খিনি ধুনীয়াকৈ চাফা কৰি লৈ ধুই ধাই ললো ধুই এতিয়া মই ধুনীয়াকৈ কুটি লৈ লম সৰু সৰুকৈ একেবাৰে কুটি লৈ লম মিহিকৈ কুটি লম এয়া মই চজিনাৰ পাতখিনি একেবাৰে মিহি মিহিকৈ কাটিছো আপোনালোকক দেখুৱাৰ ধৰণে মই এই চজিনাৰ পাত খিনি লৈছো চজিনাৰ পাতখিনি কটা হৈ গল এতিয়া ওচৰলৈ এখন কেৰাহী বহাই দিছো আৰু কেৰাহীখনত এতিয়া মই কাটি লোৱা চজিনাৰ পাত খিনি দি দিছো এয়া মই কাটি লোৱা চজিনাৰ পাতখিনি দিছো আৰু চজিনাৰ পাতখিনি দি পেলাই মই এতিয়া দি দিছো আধা গিলাচ মান জোখত পানী আৰু ইয়াতে এটা দি দিছো আলু চাৰিফাল কৰি আলু এটা গোটেইখিনি নহলে বা আপোনালোকে কুকাৰতো এইখিনি বস্তু সিজাই লব পাৰে মই কুকাৰত দিয়া নাই কেৰাহীতে দিছো এয়া মই ঢাকনিখন উঠাই চাইছো আলু খিনি সিজিছে নে নাই এবাৰ চাইছো কিন্তু আলু খিনি সিজা নাই আৰু এবাৰ মই ঢাকনি লগাই দিছো আৰু এইখিনি মই সিজিবলৈ দিছো এতিয়া মই যিখিনি বস্তু মই ইয়াতে ব্যৱহাৰ কৰিম সেই বস্তুখিনি মই চাফা কৰি লওঁ এইফালে আলু আৰু চজিনা ভাত খিনি সিজে মানে এইখিনি বস্তু মই এতিয়া চাফা কৰি লবলৈ ওলাইছো এয়া মই এটা পিয়াঁজ দুটা কেঁচা জলকীয়া এটুকুৰা আদা আৰু এটা বিলাহী বাকলিবোৰ চেলি এতিয়া সৰু সৰুকৈ কুটি লৈছো এতিয়া মই আদা টুকুৰা চাচি লৈ লম চাচি সৰু সৰুকৈ কাটি লম এয়া মই আদা টুকুৰা এনেদৰে চাচি ললো আৰু এতিয়া

এয়া মই কেঁচা জলকীয়া কেইটা পুৰি লম সেইকাৰণে কাটি দিছো আৰু এতিয়া মই ঢাকনিখন উঠাই চাইছো আধা সিজা হৈছে এই আধা সিজা হোৱা আগতে নিদিয়াৰ কাৰণ হৈছে মচুৰ দালি এড কৰিম এতিয়া মই চাইড অকমান মই পাত কেইটা আৰু আলুখিনি চাইড কৰি লৈ চাইডত মচুৰ দালিকেইটামান বহাই দিছো এই মচুৰ দালিকেইটা মই একেলগে নিদিয়াৰ কাৰণটো হৈছে যদি একেলগে দিলো দিলোহেতেন তেতিয়াহ'লে এই মচুৰ দালিকেইটা একেবাৰে সিজি টেপ টেপীয়া হৈ গ'লে এই মচুৰ দাই টেপ টেপীয়া কৰিব নালাগে আধা সিজাতে ৰাখিব লাগে আধা সিজাতে মচুৰ দাইল কেইটা ৰাখি দিছো এতিয়া মই অফ কৰিম এতিয়া আহিছো মই আকৌ গেছৰ ওচৰলৈ এয়া মই গেছত এতিয়া বিলাহীটো পুৰি লৈ ল'ম এয়া গেছত বিলাহীটো পুৰিবলৈ দিছো আৰু কেঁচা জলকীয়াটো মই পুৰি লৈ ল'ম পুৰা কেঁচা জলকীয়াৰ কেঁচা জলকীয়া কেইটা অকমান অকণমান পুৰি লৈছো আৰু বিলাহীটো ভালকৈ একেবাৰে পুৰি যাবলৈ দিছো এয়া মই কেঁচা জলকীয়াটো এনেদৰে পুৰি লৈছো এইফালে মই

এৰুৱাত একো অসুবিধা হোৱা নাই ধুনীয়াকৈ এৰ খাই গৈছে বাকলিবোৰ এৰুৱাই লৈছো আৰু ঠাণ্ডা হোৱাৰ বাবে ভাঙি ভাঙি একেধৰণে বিলাহীটো মই চাফা কৰি লৈ লম পুৰি লোৱা বিলাহীটোৰ বাকলিবোৰ এৰুৱাই লৈছো কলা কলা বাকলিবোৰ এয়া মই বিলাহীটোৰ কলা বাকলিবোৰ এনেদৰে এৰুৱাই দিছো বিলাহীটো চাফা কৰি লোৱা হৈ গল এতিয়া মই কেঁচা জলকীয়া কেইটাৰ ঠাৰিবোৰ এৰুৱাই দি দিছো আৰু ইয়াতে দি দিছো পুৰি লোৱা ৰচুন তিনি কোটাও বাকলি এৰুৱাই এনে ওপৰতে দি দিছো আগতে যদি আপোনালোকে এনেদৰে চজিনা পাতৰ পিটিকা খাই পোৱা নাই এবাৰ এনেদৰে খাই চাবচোন সঁচাকৈয়ে খাবলৈ বহুতেই টেষ্টি হয় এতিয়া মই দি দিছো ইয়াতে কাটি ৰখা আদাখিনি আৰু কাটি ৰখা পিয়াঁজ কেঁচা পিয়াঁজ আৰু ইয়াতে দি দিছোঁ কেঁচা মিঠাতেল পিটিকাত কেঁচা মিঠাতেল নিদিলেতো নহ'বই সেইকাৰণে কেঁচা মিঠাতেল সৰহকৈয়ে দিছোঁ আৰু ইয়াতে দি দিছোঁ প্ৰয়োজন অনুসাৰে নিমখ এতিয়া এইখিনি দি পেলাই ধুনীয়াকৈ এইখিনি বস্তু মই এতিয়া হাতেৰে মোহাৰি মোহাৰি সানি ল'ম সনা পিটিকাখনৰ সোৱাদেই সুকীয়া হয় সেইকাৰণে হাতেৰে যেতিয়া মঠি মঠি সানে তেতিয়া এই পিটিকাখনৰ খাবলৈ সোৱাদ বাঢ়ি যায় সেইকাৰণে মই হাতেৰে একেবাৰে মঠি মঠি এইখিনি বস্তু আটাইবোৰ বস্তু সানি লৈছো এয়া মোৰ পিটিকাখন সম্পূৰ্ণ ৰেডি হৈ গৈছে এই পিটিকাখন আপোনালোকে গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব পাৰে পিটিকা সম্পূৰ্ণ ৰেডি হৈ গল এয়া মই আপোনালোকক দেখুৱাই দিছো দেখিছনে পিটিকাখন কিমান ধুনীয়া হৈছে আপোনালোকক একেবাৰে মই ওচৰৰ পৰাই দেখুৱাই দিছো এয়া মই আপোনালোকক ওচৰৰ পৰাই দেখুৱাই দিছো পিটিকাখন সম্পূৰ্ণ ৰেডি হৈ গৈছে এই পিটিকা খাই পোৱা নাই মই বনোৱাৰ চজিনা পাত বইল কৰি পিটিকা ৰেচিপিটো সম্পূৰ্ণ হৈ গৈছে আপোনালোকে গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব আৰু এনজয় কৰিব আশা কৰো ভিডিঅ'টো চাই বহুত ভাল পাব আমাৰ পিটিকাৰ ভিডিঅ'টো ৰেচিপিটো সম্পূৰ্ণ ৰেডি হৈ গৈছে যদিহে ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব লগতে থকা বেলাইকনটো প্ৰেছ কৰি দিব আশা কৰো ভিডিঅ'টো চাই ভাল পালে যদিহে ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব লগতে থকা বেলাইকনটো প্ৰেছ কৰি দিব আৰু আপোনালোকৰ ফেমিলি ফ্ৰেণ্ডৰ মাজত এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় কমেণ্ট কৰি জনাব লগ পাম আন এটা ৰেচিপি ভিডিঅ'ৰ সৈতে তেতিয়ালৈ সুস্থ থাকক সুখত থাকক বাই বাই